স্বাগতম জানাইছো। মই দীক্ষিত শর্মা আৰু এই মুহূৰ্তৰ গুৰুত্বপূৰ্ণ বাতৰি দিব ওলাইছো। মেঘালয়লৈ এতিয়া আৰ টি পি চি আৰ টেষ্ট নকৰাকৈ কোনো যাব নোৱাৰিব। কোভিডৰ যি নতুন ভেৰিয়েণ্ট আহিছে সেই ভেৰিয়েণ্টক লৈ এই মুহূৰ্তত সতৰ্ক হৈছে আৰু নতুন কোভিড প্ৰটকল ইতিমধ্যে জাৰি কৰা হৈছে। গতিকে যিকোনো লোক সি লাগিলে বিদেশীয়ে হওক বা স্বদেশী পৰ্যটক হওক আৰ টি পি চি আৰ টেষ্ট নকৰাকৈ যাব নোৱাৰিব। গুৰুত্বপূৰ্ণ খবৰ আগবঢ়াইছো। আৰ টি পি চি আৰ টেষ্টৰ অবিহনে যাব নোৱাৰিব মেঘালয়লৈ। কোভিডৰ নতুন ভেৰিয়েণ্টৰ অতিক্ৰমক অমিক্ৰণক লৈ সতৰ্ক হৈছে এই মুহূৰ্তত মেঘালয় চৰকাৰ। নতুন প্ৰটকল জাৰি কৰা হৈছে আৰু এই নতুন প্ৰটকলত টেষ্ট নকৰাকৈ মেঘালয়ত প্ৰৱেশ কৰাৰ অনুমতি নাথাকিব। যোনেই লোকক আৰ টি পি চি আৰ টেষ্ট কৰিব লাগিব আৰু আৰ টি পি চি আৰ টেষ্ট বাধ্যতামূলক কৰা উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথমখন ৰাজ্য হৈছে মেঘালয় আৰু সকলোৰে বাবে বাধ্যতামূলক কৰা হৈছে আৰ টি পি চি আৰ টেষ্ট মেঘালয়ত প্ৰৱেশৰ পূৰ্বে। আৰু নতুন ভেৰিয়েণ্টক লৈ এনেধৰণৰ টেষ্ট বাধ্যতামূলক কৰা উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথমখন ৰাজ্য মেঘালয় আৰু বিদেশী পৰ্যটকৰ লগতে দেশীয় পৰ্যটকৰ বাবেও আৰ টি পি চি আৰ টেষ্ট বাধ্যতামূলক কৰা হৈছে। অমিক্ৰণৰ নতুন সংক্ৰমণক লৈ এতিয়া সতৰ্ক মেঘালয়। সবিশেষ তথ্যৰ বাবে মই সংযুক্ত হওঁ মোৰ সহযোগী আছে ভাৰ্গৱ দ্বাৰা। ভাৰ্গৱ, নিশ্চয়কৈ দীক্ষিত শৰ্মা, এতিয়া হাই এলাৰ্ট জাৰি কৰা হৈছে মেঘালয়ৰ যিটো নতুন ভেৰিয়েণ্ট অমিক্ৰণ এতিয়া ভাৰতত পালেহি। যিহেতু দুজনকৈ লোক আক্ৰান্ত হৈছে অমিক্ৰণত, তাৰপাছতে দেখা পোৱা গৈছে দেশৰ আন আন ৰাজ্যৰ লগতে মেঘালয়তো হাই এলাৰ্ট জাৰি কৰিছে নতুন এই ভেৰিয়েণ্টক লৈ। ইতিমধ্যে আমি উল্লেখ কৰিছোঁ আৰ টি পি চি আৰ টেষ্ট বাধ্যতামূলক কৰা হৈছে মেঘালয়ত, লগতে ইজৰাইল হওক বা হংকং, নিউজিলেণ্ড, দক্ষিণ আফ্ৰিকা, এই বহিৰাষ্ট্ৰৰ পৰা যিসমূহ বিদেশী ৰাষ্ট্ৰ আছে, বিদেশী ৰাষ্ট্ৰৰ পৰা যিসকল পৰ্যটক আহে বা যিসকল লোক আহিব সেইসকলৰ ক্ষেত্ৰত হাই এলাৰ্ট জাৰি কৰা হৈছে। তেওঁলোক আহিলে বাধ্যতামূলকভাৱে আৰ টি পি চি আৰ টেষ্ট কৰাব লাগিব, লগতে 7 দিনৰ কোৱাৰেণ্টাইনৰ তেওঁলোকে সিদ্ধান্ত গ্ৰহণ কৰিছে মেঘালয় প্ৰশাসনৰ তৰফৰ পৰা। 7 দিন যদি পজিটিভ হয় তেনে 7 দিন কোৱাৰেণ্টাইন থাকিব লাগিব। লগতে দেখা পোৱা গৈছে মেঘালয়ত বৰ্তমানেও হ্ৰাস পোৱা নাই কোভিডৰ সংক্ৰমণ। 24জনকৈ নতুন ৰোগী আক্ৰান্ত হৈছে মহামাৰী কৰোণা ভাইৰাছত আৰু তৎসত্ত্বেও দেখা পোৱা গৈছে এতিয়া মেঘালয় প্ৰশাসনৰ তৰফৰ পৰা জাৰি কৰা হৈছে সতৰ্কতা বাণী। অমিক্ৰণ আহি আছে, অমিক্ৰণক লৈও এই সতৰ্ক হৈ পৰিছে এতিয়াৰে পৰা মেঘালয় প্ৰশাসন। উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথমখন ৰাজ্য যোনে এনেধৰণৰ আৰ টি পি চি আৰ টেষ্ট বাধ্যতামূলক কৰা হৈছে ভাৰ্গৱ। নিশ্চয়কৈ মেঘালয় হৈছে উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথমখন ৰাজ্য য'ত নেকি অমিক্ৰণক লৈ, যিহেতু অমিক্ৰণ আহি পালেই ভাৰত দুজনকৈ লোক চিনাক্ত হৈছে অমিক্ৰণত ধৰা পৰা, তাৰ পাছতে উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰত মেঘালয়ত প্ৰথমে এই হাই এলাৰ্ট জাৰি কৰা হৈছে নতুন ভেৰিয়েণ্টক লৈ, যাতে এই নতুন ভেৰিয়েণ্ট বিয়পি নপৰে, আক্ৰান্তৰ সংখ্যা যাতে বৃদ্ধি নাপায় মেঘালয়ত, তাক লৈ সতৰ্কতা অৱলম্বন কৰি এই বিশেষ পদক্ষেপ গ্ৰহণ কৰা হৈছে মেঘালয় চৰকাৰৰ তৰফৰ পৰা। হয়, আপুনি লাইনত থাকক, পুনৰ সংযুক্ত হ'ম। এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ বাতৰি পুনৰ আপোনালোকক জনাই আছোঁ। মেঘালয় চৰকাৰৰ ফালৰ পৰা জাৰি কৰা হৈছে এক নতুন সতৰ্কবাণী, নতুন প্ৰটকল জাৰি কৰা হৈছে, আৰ টি পি চি আৰ টেষ্ট বাধ্যতামূলক কৰা হৈছে এই মুহূৰ্তত মেঘালয়ত প্ৰৱেশৰ পূৰ্বে। আৰু মেঘালয়ত প্ৰৱেশৰ পূৰ্বে এতিয়া সকলো দেশীয় হওক বা বিদেশী পৰ্যটক হওক সকলোৱে আৰ টি পি চি আৰ টেষ্ট কৰিব লাগিব। এয়া নতুন প্ৰটকল কোভিড সন্দৰ্ভত জাৰি কৰা হৈছে। অমিক্ৰণৰ যি শেহতীয়া স্থিতি আছে, সেই শেহতীয়া স্থিতিৰ সন্দৰ্ভত সমগ্ৰ বিশ্বত যিহেতু সতৰ্কতামূলক ব্যৱস্থা গ্ৰহণ কৰা হৈছে আৰু এই মুহূৰ্তত মেঘালয়ৰ বাবে মেঘালয় চৰকাৰে নতুন যি আপোনাৰ আছে প্ৰটকল, সেই প্ৰটকল জাৰি কৰিছে যে মেঘালয়ত এতিয়া আৰ টি পি চি আৰ টেষ্টৰ অবিহনে কোনো লোককে প্ৰৱেশ কৰিবলৈ দিয়া নহ'ব। মেঘালয়ত প্ৰৱেশ কৰাৰ পূৰ্বে আৰ টি পি চি আৰ টেষ্ট বাধ্যতামূলক কৰা হৈছে আৰু অমিক্ৰণৰ নতুন ভেৰিয়েণ্টক লৈ এই মুহূৰ্তত সতৰ্ক। ভাৰ্গৱ, এই যি নতুন ভেৰিয়েণ্ট আছে, নতুন ভেৰিয়েণ্টে এই মুহূৰ্তত কিন্তু সমগ্ৰ বিশ্বত সন্ত্ৰাসৰ সৃষ্টি কৰিছে আৰু উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথমখন ৰাজ্য য'ত এনেধৰণৰ ঘটনা বা এনেধৰণৰ কঠোৰ পদক্ষেপ গ্ৰহণ কৰা হৈছে, য'ত আপোনাৰ আৰ টি পি চি আৰ টেষ্ট বাধ্যতামূলক কৰা হৈছে, এনে ক্ষেত্ৰত মই আপোনাৰ পৰা জানিব বিচাৰিছোঁ যে কালি ইতিমধ্যে দুজন লোক পোৱা গৈছে আৰু এজনৰ কোনো ট্ৰেভেল হিষ্ট্ৰী নাই বুলিও কৈ থকা হৈছে, এই মুহূৰ্তত কিমান সতৰ্ক হোৱাটো প্ৰয়োজনীয়তা হৈ পৰিছে বুলি আপুনি ভাবে? নিশ্চিতভাৱে সতৰ্ক হোৱা প্ৰয়োজন আহি পৰিছে, কিয়নো দেখা পোৱা গৈছে দক্ষিণ আফ্ৰিকাত বিশেষকৈ প্ৰথম এই যি কৰোণাৰ নতুন ভেৰিয়েণ্ট অমিক্ৰণ এয়া ধৰা পৰিছিল, তাৰ পাছতে এতিয়া বিয়পি পৰিছে বহুকেইখন ৰাষ্ট্ৰত আৰু ভাৰততো দুজনকৈ ৰোগী চিনাক্ত হৈছে এই নতুন ভেৰিয়েণ্ট অমিক্ৰণত আক্ৰান্ত হোৱা, কিন্তু এজনৰ ক'ত গৈছিল, কলৈ গৈছিল, সেয়া এই পৰ্যন্ত কোনো তথ্য লাভ কৰিবলৈ সক্ষম হোৱা নাই প্ৰশাসনে। তাৰ পাছতে দেখা পোৱা গৈছে মেঘালয়ত, যিহেতু এতিয়া মেঘালয়ত সতৰ্ক জাৰি কৰা হৈছে, ঠিক একেদৰে ভাৰতৰ আন আন ৰাজ্যতো এতিয়া সতৰ্কতা অৱলম্বন কৰাৰ প্ৰয়োজন আহি পৰিছে, কিয়নো যদিহে এই নতুন ভেৰিয়েণ্টটো যদি
সংক্ৰমণ হয় তেনে হলে কৰোনা ভাইৰাছৰ যিমান লোক আক্ৰান্ত হৈছে তাতকৈ অধিক গুণ আক্ৰান্ত হ'ব এই নতুন ভেৰিয়েণ্টত হয় ধন্যবাদ জনাইছো ভাৰ্গব আৰু এই মুহূৰ্তত মেঘালয়ত আৰটিপিচিআৰ টেষ্টৰ অবিহনে বা আৰটিপিচিআৰ টেষ্টটো বাধ্যতামূলক কৰা হৈছে মেঘালয়ত প্ৰৱেশৰ পূৰ্বে বিদেশী বা স্বদেশী যোনেই হওক সকলোৱে আৰটিপিচিআৰ টেষ্ট কৰিহে মেঘালয়ত যাব পাৰিব নতুন সতর্কতা বাণী হাই এলার্ট জারি করা হয়েছে মেঘালয় উত্তর পূর্বাঞ্চলের ভিতর প্রথমখন রাজ্য হয়েছে মেঘালয় যত নাকি করোনা ভাইরাসের নতুন ভেরিয়েন্ট অমিক্রণক লো এতিয়া সতর্ক হয়ে পড়েছে মেঘালয় রাজ্য সরকার তথা প্রশাসন আর এই ক্ষেত্র বাধ্যতামূলক করা হয়েছে আরটিপিসিআর টেস্ট বিদেশী পর্যটকের দেশের পর্যটক সকলে যদিহে মেঘালয় যায় তেনে হলে আরটিপিসিআর টেস্ট করব লাগবে অন্যথা মেঘালয় প্রবেশ করবলে দিয়া নহব আরটিপিসিআর টেস্টের অবিহনে কোনো লোক কোনো পর্যটক যাব নোৱাৰিব এতিয়াৰ মেঘালয়লৈ যিহেতু ইতিমধ্যে আমি উল্লেখ কৰি আহিছোঁ কোভিডৰ নতুন সংক্ৰমণ নতুন ভেৰিয়েণ্ট অমিক্ৰণ ভাৰত পালেহি দুজনকৈ ভাৰতীয় লোক আক্ৰান্ত হৈছে অমিক্ৰণ তাৰ পাছতে এনেদৰে দেখা পোৱা গৈছে হাই এলাৰ্ট হৈছে এতিয়া মেঘালয় আৰু ইয়াৰ পিছতে দেশৰ আন আন ৰাজ্যসমূহে হয়তো সতৰ্কতা অৱলম্বন কৰিব হাই এলাৰ্ট ইতিমধ্যে স্বাস্থ্য বিভাগৰ পৰা জাৰি কৰা হৈছে দেশতো আৰু আৰটিপিচিআৰ টেষ্ট নকৰাকৈ চুবুৰীয়া ৰাজ্য মেঘালয়ত কোনো লোক যাব নোৱাৰিব বিদেশী ৰাষ্ট্ৰ ছাউথ আফ্ৰিকা ব্ৰাজিল চাইনা মৰিচাছ নিউজিলেণ্ড জিম্বাবৱে ছিংগাপুৰ হংকং ইজৰাইল এইসমূহ দেশৰ পৰা যদি কোনো পৰ্যটক আহে তেওঁলোকেও এই কোভিড বিধি যিসমূহ বিধি এতিয়া প্ৰৱৰ্তন কৰা হৈছে মেঘালয় এই কোভিড প্ৰটকল মানিহে মেঘালয়ত প্ৰৱেশ কৰিব পাৰিব অন্যথা মেঘালয়ত প্ৰৱেশত তেওঁলোক প্ৰৱেশত বাধা আৰোপ কৰা হৈছে পৰ্যটকসকলক যদিহে আৰটিপিচিআৰ টেষ্ট নকৰায় কোৱা হৈছে ছেল্ফ কোৱাৰেণ্টাইনৰ কথা উল্লেখ কৰা হৈছে এই সকলোবোৰ যি কোভিড প্ৰটকল সেই কোভিড প্ৰটকল মানিহে এতিয়াৰে পৰা আপুনি মেঘালয়লৈ যাব পাৰিব আৰু প্ৰৱেশ কৰিব পাৰিব মেঘালয়